Tezpur. Tezpur kio tezor sohor boli kua hoy. Tezpur naam tur aror kahini apni jane ne? Mohabaho Brahmaputra parot obosthito prasin nagor Tezpuror ek pouranik aikhyan ase. Sironton premor nagor namere porichito Tezpur asil ek prem kahinir sthan. Jot hoisil ek itihas prosiddho juddho. Hunitpur rajyot bortoman Tezpur. এজন শক্তিশালী অসুর রজা বানাসুরে শাসন করেছিল হাজার বাহুলৈ জন্ম হওয়া বলে বিশ্বাস করা বানাসুর আছিল শিবর এজন ভক্ত তেওঁ কঠোর তপস্যাত সন্তুষ্ট হৈ ভগবান শিবয়ে বানাসুরক রক্ষা করার বরদান দিছিলে তেতিয়া বানাসুর রজাই ভগবান শিবক তেওঁ নগরৰ দুয়ার পহৰা দিবলৈ আহিবলৈ অনুরোধ করিলে কিম্বদন্তী অনুসৰি এদিন তেওঁ ভগৱান শিৱক কৈছিল যে তেওঁৰ দৰে শক্তিশালী কাৰোবাৰ লগত যুদ্ধ কৰিবলৈ তেওঁ ইচ্ছা আছে তেতিয়া ভগৱান শিৱৰ কৈছিল যে যেতিয়া তেওঁ ৰাজপ্ৰসাদৰ পতাকাডাল ভাঙি যাব তেতিয়া তেওঁৰ ইচ্ছা পূৰণ হ'ব বানাসুৰক অৱশ্যে হকিয়ে দিয়া হৈছিল যে তেওঁ এজন মহান যুদ্ধৰ সৈতে যুঁজিব যিয়ে তেওঁৰ অহংকাৰক পতন কৰিব বানাসুরৰ এগৰাকী ধুনীয়া কন্যা আছিল যাৰ নাম আছিল উখা বহু যুৱকে উখাৰ লগত বিবাহ পাশত আবদ্ধ হবলৈ বিচাৰিছিল কিন্তু বানাসুৰে সকলোকে নাকচ কৰি উখাক অগ্নিগড় নামৰ এটা দুৰ্গত আবদ্ধ কৰি ৰাখিছিল আজিৰ প্ৰতিমূৰ্তিৰে শিল্পকৰ্ম কৰা অগ্নিগড়ৰ সতেজ পাহাৰীয়া বাগিচাখন এসময়ত বানাসুৰৰ শাসনৰ অন্তৰ্গত দুৰ্গ আছিল আৰু সেই দুৰ্গটো চাৰিওফালৰ পৰা জুয়ে আৱৰি ৰাখিছিল কাৰাবন্দী উখাই এদিন ৰাতি এজন যুৱকক সপোনত দেখিছিল আৰু নিমিহতে সপোনতে দেখা যুৱকজনৰ সৈতে উখা প্ৰেমত পৰিল আৰু তাৰ পাছতে উখাই বান্ধৱী চিত্ৰলেখাৰ আগত নিজৰ সপোনটোৰ বৰ্ণনা কৰিছিল চিত্ৰলেখা এগৰাকী নিপুণ চিত্ৰশিল্পী নহয় তেওঁ অলৌকিক শক্তিৰ গৰাকীও আছিল উখাৰ ঘনিষ্ঠ বন্ধু হিচাপে চিত্ৰলেখাই উখাই বৰ্ণনা কৰা মানুহজনৰ এখন ছবি আঁকিছিল যুৱকজন আন কোনো নাছিল তেওঁ আছিল ভগবান শ্রীকৃষ্ণর নাতি অনিরুদ্ধ চিত্রলেখা উখার অনিরুদ্ধর প্রতি থকা প্রেমর সাক্ষী হয়েছিল যেতিয়া তেওঁ নিজৰ জাদুকরী শক্তি ব্যবহার করে শুই থকা অনিরুদ্ধক অগ্নিগড়লৈ লৈ গৈছিল যত অবশেষত তেওঁলোকৰ বিবাহ হৈছিল বান রজায় তেওঁর কন্যা উখার গোপন প্রেমর কথা গম পায় অনিরুদ্ধক কারাবন্দী করিলে ভগবান কৃষ্ণই তেওঁর নাতিক বন্দী করে রখার খবর পায় খঙত অগ্নিশর্মা হৈ পৰিল আৰু অতি কম সময়ৰ ভিতৰতে দ্বাৰকাৰ পৰা কৃষ্ণ যাদৱ সৈন্যই শোণিতপুৰ আক্ৰমণ কৰি ৰাজপ্ৰসাদৰ পতাকাডাল ভাঙি পেলালে অসুৰসকলে যাদৱসকলৰ আক্ৰমণ বহু সময়লৈ প্ৰতিহত কৰিবলৈ নোৱাৰিলে আৰু বানাসুৰে ভগৱান শিৱৰ কাষত আশ্ৰয় ল'বলগীয়া হ'ল ইয়াৰ পাছত যি হ'ল সেয়া হ'ল হৰি আৰু হৰৰ মাজত এক মহাকাব্যিক যুদ্ধ যি যুদ্ধৰ সাক্ষী আন দেৱতা সকলো হৈ ৰ'ল কৃষ্ণৰ সৈন্যবাহিনীক পৰাস্ত কৰিব নোৱাৰিব বুলি বানাসুৰে বুজিবলৈ বেছি সময় নাথাকিল আৰু অৱশেষত আত্মসমৰ্পণ কৰিলে ইয়াৰ পিছত বানাসুৰে উষা আৰু অনিৰুদ্ধক মুকলি কৰি দিয়ে তেওঁ উষা আৰু অনিৰুদ্ধক সোণৰ ৰথ উপহাৰ দি দ্বাৰকালৈ উভতি যাবলৈ দিলে দৰা কইনালৈ উভতি আহোঁতে যাদৱ সৈন্যক অতি ধুমধামেৰে আদৰণি জনোৱা হৈছিল কিন্তু শোণিতপুৰৰ যুদ্ধ ইমানেই ভয়ংকৰ আছিল যে দুয়োফালে হাজাৰ হাজাৰ লোকৰ মৃত্যু হৈছিল সমগ্ৰ চহৰখন তেজেৰে লুতুৰি পুতুৰি হৈ পৰিছিল চহৰখন তেজেৰে ৰাঙলী হৈ পৰাৰ ফলত অঞ্চলটো তেজপুৰ অৰ্থাৎ তেজৰ নগৰ নামেৰে পৰিচিত হ'ল তেজপুৰ এখন ঐতিহাসিক তাৎপৰ্যৰে সমৃদ্ধ চহৰ আজিৰ দিনত তেজপুৰত অসমৰ সাংস্কৃতিক ৰাজধানী হিচাপে গণ্য কৰা হয় আৰু এনেদৰেই উষা অনিৰুদ্ধৰ প্ৰেম কাহিনীৰ লগতে এক ৰক্তাক্ত কাহিনী জড়িত হৈ আছে তেজপুৰ চহৰৰ নামৰ আঁৰত